সকলোৱে নিজৰ নিজৰ মা দেউতাৰ ফটো চাৰ্কল অফিচাৰ বিলাকে নিজৰ টেবুলখনৰ সন্মুখত লগাই লয়। এইটো এইটো সিস্টেম এখন গভৰ্ণমেণ্টৰ নাইয়ে। সেইকাৰণে আপোনালোকে খালি ন্যায় দিয়াৰ চক্কৰত থাকক, আৰু নিজে অন্যায় কৰিলে মানুহে বেলেগ বেলেগ নাম লৈ থাকে। ন্যায় দিব খুজিলে মানুহৰ কোনো কষ্টই নাই যে ভাই তুমি যাক লগোৱা লগোৱা, মইতো ৰুলত আছো, মইতো নিয়মত আছো, মইতো দুখীয়া মানুহক সহায় কৰিছো। তেতিয়া লগোৱা বস্তুটো নোহোৱা হৈ যায়। যেতিয়া নিজে কিবা কৰি থাকোঁ তেতিয়া বেলেগকো কণ্ট্ৰল কৰিব নোৱাৰা হৈ যাম। চ' সেইকাৰণে মই একেবাৰে 100% ক্লিয়াৰ কৰি দিছোঁ যে ভাল কাম কৰা মানুহজনৰ লগত কাম কৰি থাকক, আৰু আমাৰ যাতে চাৰ্কল অফিচবিলাকত টকা পইচাৰ ঘটনা নহয় এইটো চাব লাগে। নতুনকৈ কিছুমানে আৰম্ভ কৰিছে ঘৰত অফিচত টকা নলয়, ঘৰত লয়। আৰে ঘৰতো যোৱা ৰাস্তাটো আমি জানো, কেনেকৈ যাব লাগে সেইটোও আমি জানো। গতিকে এই কামটো যাতে আমি চাৰ্কল অফিচবিলাক ক্লিন, নিট এণ্ড ক্লিন কৰি ৰাখিব পাৰোঁ, সকলোৱে নিজৰ নিজৰ মা দেউতাৰ ফটো চাৰ্কল অফিচাৰবিলাকে নিজৰ টেবুলখনৰ সন্মুখত লগাই ল'ব, তেতিয়া একদম বেয়া কাম কৰিব মন নোহোৱা হৈ যাব। সকলোৱে নিজৰ নিজৰ মা দেউতাৰ ফটো চাৰ্কল অফিচাৰবিলাকে নিজৰ টেবুলখনৰ সন্মুখত লগাই ল'ব। এইটো এইটো চিষ্টেম এখন গভৰ্ণমেণ্টত নাইয়েই। সেইকাৰণে আপোনালোকে খালি ন্যায় দিয়াৰ চক্কৰত থাকক, আৰু নিজে অন্যায় কৰিলে মানুহে বেলেগ বেলেগ নাম লৈ থাকে। ন্যায় দিব খুজিলে মানুহৰ কোনো কষ্টই নাই যে ভাই তুমি যাক লগোৱা লগোৱা, মইতো ৰুলত আছো, মইতো নিয়মত আছো, মইতো দুখীয়া মানুহক সহায় কৰিছো। তেতিয়া লগোৱা বস্তুটো নোহোৱা হৈ যায়। যেতিয়া নিজে কিবা কৰি থাকোঁ তেতিয়া বেলেগকো কণ্ট্ৰল কৰিব নোৱাৰা হৈ যাম। চ' সেইকাৰণে মই একেবাৰে 100% ক্লিয়াৰ কৰি দিছোঁ যে ভাল কাম কৰা মানুহজনৰ লগত কাম কৰি থাকক, আৰু আমাৰ যাতে চাৰ্কল অফিচবিলাকত টকা পইচাৰ ঘটনা নহয় এইটো চাব লাগে। নতুনকৈ কিছুমানে আৰম্ভ কৰিছে ঘৰত অফিচত টকা নলয়, ঘৰত লয়। আৰে ঘৰতো যোৱা ৰাস্তাটো আমি জানো, কেনেকৈ যাব লাগে সেইটোও আমি জানো। গতিকে এই কামটো যাতে আমি চাৰ্কল অফিচবিলাক ক্লিন, নিট এণ্ড ক্লিন কৰি ৰাখিব পাৰোঁ, সকলোৱে নিজৰ নিজৰ মা দেউতাৰ ফটো চাৰ্কল অফিচাৰবিলাকে নিজৰ টেবুলখনৰ সন্মুখত লগাই ল'ব, তেতিয়া একদম বেয়া কাম কৰিব মন নোহোৱা হৈ যাব। সকলোৱে নিজৰ নিজৰ মা দেউতাৰ ফটো চাৰ্কল অফিচাৰবিলাকে নিজৰ টেবুলখনৰ সন্মুখত লগাই ল'ব। এইটো এইটো চিষ্টেম এখন গভৰ্ণমেণ্টত নাইয়েই। সেইকাৰণে আপোনালোকে খালি ন্যায় দিয়াৰ চক্কৰত থাকক, আৰু নিজে অন্যায় কৰিলে মানুহে বেলেগ বেলেগ নাম লৈ থাকে। ন্যায় দিব খুজিলে মানুহৰ কোনো কষ্টই নাই যে ভাই তুমি যাক লগোৱা লগোৱা, মইতো ৰুলত আছো, মইতো নিয়মত আছো, মইতো দুখীয়া মানুহক সহায় কৰিছো। তেতিয়া লগোৱা বস্তুটো নোহোৱা হৈ যায়। যেতিয়া নিজে কিবা কৰি থাকোঁ তেতিয়া বেলেগকো কণ্ট্ৰল কৰিব নোৱাৰা হৈ যাম। চ' সেইকাৰণে মই একেবাৰে 100% ক্লিয়াৰ কৰি দিছোঁ যে ভাল কাম কৰা মানুহজনৰ লগত কাম কৰি থাকক, আৰু আমাৰ যাতে চাৰ্কল অফিচবিলাকত টকা পইচাৰ ঘটনা নহয় এইটো চাব লাগে। নতুনকৈ কিছুমানে আৰম্ভ কৰিছে ঘৰত অফিচত টকা নলয়, ঘৰত লয়। আৰে ঘৰতো যোৱা ৰাস্তাটো আমি জানো, কেনেকৈ যাব লাগে সেইটোও আমি জানো। গতিকে এই কামটো যাতে আমি চাৰ্কল অফিচবিলাক ক্লিন, নিট এণ্ড ক্লিন কৰি ৰাখিব পাৰোঁ, সকলোৱে নিজৰ নিজৰ মা দেউতাৰ ফটো চাৰ্কল অফিচাৰবিলাকে নিজৰ টেবুলখনৰ সন্মুখত লগাই ল'ব, তেতিয়া একদম বেয়া কাম কৰিব মন নোহোৱা হৈ যাব।